প্ৰথম কলেজৰ মুখেদি গৈ মেঘদূত ভৱনৰ সন্মুখলৈকে আমি আমি ডি চিৰ অফিচলৈ যাম আৰু আমি গম পাইছো তাত তেওঁলোকে বেৰিকেড দি আছে তাতে আমাক ৰাইজক যোৱাকালি পৰহি সেই কামনি কৰিছে চৰকাৰে তাত তেওঁলোকে আমাক গ্ৰেপ্তাৰ কৰিব কাৰণ আমাৰ দাবীটোৱে হ'ল হয় কাক বাতিল কৰক নহয় আমাক গ্ৰেপ্তাৰ কৰক কৰি তেওঁলোকৰ এতিয়া জিলা প্ৰশাসন আহিছিল জিলা প্ৰশাসন আহি পেলাই ক'লে যে আপোনালোকৰ আজি ইমান জনসমুদ্ৰ হৈ গ'ল আমাৰ জেলত আৰু নাপায় নাটিব আজি আৰু গুৱাহাটী লতাখিল খেলপথাৰত আপোনালোকে যেনেধৰণে লগ লাগিছে মই ভাবো যে সত্যাগ্ৰহৰ যিমান ৰেকৰ্ড এটা গ্ৰুপ খুলিছে নহয়